সাবধান, মাস্ক খোৱাৰ আগতে সাবধান। হয়, এতিয়াৰ পৰা আপুনি খাই ভাল পোৱা মাস্ক কিনোতে সাবধান হওক, কিয়নো মাস্ক খাই গুৰুতৰভাৱে অসুস্থ হৈছে বহুজন। প্ৰথমে চাওক এই দৃশ্য, মাস্ক চাবলৈ হেতা ওপৰা এইসকল লোকৰ। পানীখাইটিৰ ৰেলগেটৰ সমীপত এইদৰে বিক্ৰী কৰি আছে মাস্ক। পিছে এই মাস্ক কিনোতে সাবধান হওক আপুনি, কাৰণ ইয়াত বিক্ৰী কৰি আছে বিষাক্ত মাস্ক। বুন্দাজান বুলি কয়, বুন্দাজানৰ মহল হয়, চৰকাৰী মহল, আৰু এইটো বিক্ৰী হয়। আৰু এই ইয়াৰ মাছখিনি এতিয়া মানুহে খাই আছে, মাছ বিষ মানে চলো প্ৰয়োজন, মানে লাহে লাহে সোমাই গৈ আছে, মানুহ গম পোৱা নাই, কাৰণে মাছে খাই আছে এই বিষখিনি, আৰু বিষৰ পৰা সেই মাছটো মানুহে খাই আছে। পানীখাইটিৰ ৰেলগেটৰ সমীপত থকা চৰকাৰী মীন মহলত বিক্ৰী হৈ আছে বুন্দাজানৰ মাছ। ইয়াত ৰিফাইনেৰী, আছাম কাৰ্বন, আছাম ৰফিং আদি ইণ্ডাষ্ট্ৰীৰ পৰা নিষ্কাশিত আৱৰ্জনা পেলাই বুন্দাজানত, ফলত ভয়ংকৰভাৱে দূষিত হৈ পৰিছে ইয়াৰে পানী। চন্দ্ৰপুৰৰ পৰা কৌশিক দত্ত, প্ৰাগ নিউজ।